আৰু ৰাহুল গান্ধীৰ মাজৰ হ'ব মুকলি বিতৰ্ক এই মুহূৰ্তত জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো আৰু যিটো সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ বিতৰ্কক লৈ সমগ্ৰ দেশজুৰি দেশৰ ৰাজনীতি উত্তাল হৈ আছে তেনে সময়তে বিজেপিৰ যি প্ৰত্যাহ্বান কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ যি প্ৰত্যাহ্বান সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে আমি জনাই ল'ব বিচাৰিছোঁ সেই খবৰটো মুকলি বিতৰ্ক হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ মাজত আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো কালি লক্ষ্ণৌৰ এখন সভাত এই মন্তব্য প্ৰদান কৰিছে 100% প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে ৰাজহুৱাকৈ অৰ্থাৎ মুকলি বিতৰ্কৰ বাবে সাজু আছো বুলি মন্তব্য প্ৰদান কৰিছে ৰাহুল গান্ধীয়ে কালি স্মৃতি ইৰাণীয়ে মন্তব্য প্ৰদান কৰিছিলে যে যদি প্ৰধানমন্ত্ৰী হোৱাৰ যোগ্যতা আছে তেতিয়াহ'লে ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে মুকলি বিতৰ্কৰ বাবে আহক আৰু সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে যাৰ ফলত মুকলি বিতৰ্ক হ'ব নেকি আৰু ৰাহুল গান্ধীৰ প্ৰত্যাহ্বানক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৰ্থাৎ বিজেপিৰ নেতাসকলে কিদৰে গ্ৰহণ কৰে সেয়া সময়ত পৰিলক্ষিত হ'ব কিন্তু এই মুহূৰ্তত জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ লক্ষ্ণৌৰ এখন সংবিধান সভাত অংশগ্ৰহণ কৰি ৰাহুল গান্ধীয়ে মন্তব্য প্ৰদান কৰিছে বিজেপিৰ যিমান প্ৰত্যাহ্বান আছে মুকলি বিতৰ্কৰ বাবে প্ৰধানমন্ত্ৰীৰ সৈতে সেয়া 100% সাজু আৰু যিকোনো নেতাৰ সৈতে বিজেপিৰ যিকোনো নেতাৰ সৈতে মুকলি বিতৰ্কৰ বাবে সাজু আছে বুলি মন্তব্য প্ৰদান কৰিছে ৰাহুল গান্ধীয়ে আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ কালি লক্ষ্ণৌৰ এখন সংবিধান সভাত অংশগ্ৰহণ কৰি জনজাতি জাতি সংৰক্ষণ জাতিৰ যি সমীক্ষা জাতিৰ যি গণনা সেই গণনাৰ সন্দৰ্ভত স্পষ্টকৈ মন্তব্য কৰাৰ পাছত এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰে মুকলি বিতৰ্কৰ বাবে অংশগ্ৰহণৰ বাবে সাজু আছো বুলি মন্তব্য প্ৰদান কৰিছে কেৱল ৰাহুল গান্ধীয়ে নহয় যদি পৰাপক্ষ হয় তেতিয়াহ'লে সক্ষম হয় তেতিয়াহ'লে মল্লিকাৰ্জুন খৰ্গে কংগ্ৰেছৰ বৰ্তমানৰ কাৰ্যকৰী সভাপতি মল্লিকাৰ্জুন খৰ্গেও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিতৰ্ক অংশগ্ৰহণ কৰিব পাৰে আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ কালি ৰাহুল গান্ধীয়ে বিস্ফোৰক মন্তব্য প্ৰদান কৰিছে যিহেতুকে দিনৰ ভাগত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে আমেথিত এক জনসভাত অংশগ্ৰহণ কৰি ৰাহুল গান্ধীক প্ৰত্যাহ্বান জনাইছিল যদি প্ৰধানমন্ত্ৰী হোৱাৰ চিন্তা কৰিছে ৰাহুল গান্ধীয়ে বা প্ৰধানমন্ত্ৰী হোৱাৰ যোগ্যতা ৰাহুল গান্ধীৰ আছে তেতিয়াহ'লে ৰাহুল গান্ধী আৰু প্ৰধানমন্ত্ৰীৰ মাজত মুকলি বিতৰ্ক হওক ৰাষ্ট্ৰৰ যিসমূহ চিন্তনীয় বিষয় চৰকাৰৰ যিসমূহ কৰণীয় কাম সেই সন্দৰ্ভত মুকলি বিতৰ্কলৈ আহক বুলি প্ৰত্যাহ্বান জনাইছিলে আৰু সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে আৰু ৰাহুল গান্ধীৰ এই প্ৰত্যাহ্বানক লৈ ইতিমধ্যে দেশজুৰি ৰাজনীতি গৰম হৈ পৰিছে ৰাহুল গান্ধীয়ে কালি এখন সংবিধান সভাত অংশগ্ৰহণ কৰি লক্ষ্ণৌৰ এখন সংবিধান সভাত অংশগ্ৰহণ কৰি কি মন্তব্য প্ৰদান কৰিছিলে সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ লোকৰ আৰু মিডিয়াৰ কাফি সাৰে সাথিয়ে सवाल आपसे ये है कि जस्टिस मदन बी लोकुर और मीडिया के काफ़ी सारे साथियों ने आपको प्रधानमंत्री जी के साथ वन टू वन डिबेट के लिए आमंत्रित किया है तो ये न्योता स्वीकार करते हैं मैं 100% किसी से भी डिबेट करने को तैयार हूँ प्रधानमंत्री से हेलो मगर मैं प्रधानमंत्री को जानता हूँ प्रधानमंत्री मुझसे डिबेट नहीं करेंगे आदरणीय राहुल सर और हमारे प्रेसिडेंट खारगे जी भी हैं वो भी डिबेट कर सकते हैं मेरा सवाल आपसे ये है कि जस्टिस मदन बी लोकुर और मीडिया के काफी सारे साथियों ने आपको प्रधानमंत्री जी के साथ वन टू वन डिबेट के लिए आमंत्रित किया है तो ये न्योता स्वीकार करते हैं मैं 100% किसी से भी डिबेट करने को तैयार हूँ प्रधानमंत्री से हेलो मगर मैं प्रधानमंत्री को जानता हूँ प्रधानमंत्री मुझसे डिबेट नहीं करेंगे राहुल गांधी मंतव्य শুনিবলৈ পালে ৰাহুল গান্ধীয়ে কৈছে স্পষ্টকৈ কৈছে মই প্ৰধানমন্ত্ৰীৰ সৈতে মুকলি বিতৰ্কৰ বাবে সাজু আছো কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোৰ লগত বিতৰ্কৰ বাবে সাজু নহয় বুলি মন্তব্য প্ৰদান কৰিছে আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো কালি লক্ষ্ণৌৰ এখন সংবিধান সভাত অংশগ্ৰহণ কৰি ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাইছে আৰু আপোনালোকে কমেণ্ট যোগে জনাওক ৰাহুল গান্ধী আৰু প্ৰধানমন্ত্ৰীৰ মাজত মুকলি বিতৰ্ক হোৱাটো বিচাৰেনে কি কি বিষয় লৈ মুকলি বিতৰ্ক হোৱাটো বিচাৰে এই সন্দৰ্ভত আপুনিও কমেণ্ট যোগে জনাওক
আৰু ৰাহুল গান্ধীৰ এই প্ৰত্যাহ্বানক কিদৰে গ্ৰহণ কৰিব বিজেপিৰ শীৰ্ষ নেতৃত্ব তথা বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্মৃতি ইৰাণীৰ মন্তব্যৰ পাছতে ইতিমধ্যে ৰাহুল গান্ধীৰ প্ৰবৰ প্ৰত্যাহ্বান পুনৰ বাক্যবান নিক্ষেপ কৰিছে বিজেপিলে এবাৰ বিজেপিয়ে ৰাহুল গান্ধীৰ সৈতে বিতৰ্কত অংশগ্ৰহণ কৰিবলৈ সক্ষম হয় নে নহয় তাক লৈ প্ৰশ্ন উত্থাপন কৰিলে আৰু ৰাহুল গান্ধীয়ে লগতে কৈছে যে ৰাহুল গান্ধীয়ে কৈছে যে প্ৰধানমন্ত্ৰীয়ে ৰাহুল গান্ধীৰ সৈতে অৰ্থাৎ মোৰ সৈতে ৰাহুল গান্ধীৰ সৈতে বাক বিতৰ্ক বা যুক্তিতৰ্ক কৰিবলৈ সাজু নহয় বুলি মন্তব্য প্ৰদান কৰিছে আপোনালোকে কমেণ্ট যোগে জনাওক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ মাজৰ মুকলি বিতৰ্ক হোৱাটো বিচাৰে নে নিবিচাৰে আপোনালোকেও কমেণ্ট যোগে জনাওক শালীনতা বৰ্তাই ৰাখি আপোনালোকেও কমেণ্ট যোগে জনাওক কাৰণ সমগ্ৰ দেশতে ৰাজনীতি উত্তাল হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীক লৈ পৰৱৰ্তী প্ৰধানমন্ত্ৰী কোন হ'ব তাক লৈ চৰ্চা চলিছে যিহেতুকে ইণ্ডিয়া আৰু এন ডি এৰ মাজৰ যি বিতৰ্ক যি ৰাজনৈতিক ধুমুহা সেই ধুমুহা যেন পূৰ্বৰ গৰিমা বা মোদীৰ যি ঢৌ আছিলে সেই ঢৌ যেন কিছু সাল সলনি হৈছে আৰু সেই মোদীৰ ঢৌৰ সলনি ইণ্ডিয়াত ঢৌ পৰিণত হ'ব নেকি তাক লৈ চৰ্চা চলিছে ঠিক সেই সময়তে দেশৰ ৰাজনীতিত উত্তাল হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ মাজত মুকলি বিতৰ্ক হওক যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ মাজত মুকলি বিতৰ্ক হোৱাটো বিচাৰে নে নিবিচাৰে রাহুল স্যার আর আমার প্রেসিডেন্ট খার্গে জি ভী হ্যাঁ ও ভি ডিবেট কর সকতে হ্যাঁ कि जस्टिस मदन बी लोकोर और मीडिया के काफ़ी सारे साथियों ने आपको प्रधानमंत्री जी के साथ वन टू वन डिबेट के लिए आमंत्रित किया है तो ये न्योता स्वीकार करते हैं मैं 100% किसी से भी डिबेट करने को तैयार हूँ प्रधानमंत्री से हेलो मगर मैं प्रधानमंत्री को जानता हूँ प्रधानमंत्री मुझसे डिबेट नहीं करेंगे आदरणीय राहुल सर और हमारे प्रेसिडेंट खार्गे जी भी हैं वो भी डिबेट कर सकते हैं